যিসময়ত নিজৰ সন্তানে বৃদ্ধ বয়সত পিতৃ মাতৃক বৃদ্ধাশ্ৰমত থবলৈ কুণ্ঠাবোধ নকৰে, তেনে সময়তে ছাত্ৰ ছাত্ৰীক সংস্কাৰমূলক আৰু আধ্যাত্মিক জ্ঞানেৰে দীক্ষা দিয়াৰ উদ্দেশ্যেৰে কৃষ্ণগুৰু প্ৰভুৱে কৃষ্ণগুৰু সেৱাশ্ৰমত আৰম্ভ কৰিছিল আদিগুৰু সেৱা দিৱস। আদিগুৰু পিতৃ মাতৃৰ প্ৰতি সন্তানৰ সেৱা শ্ৰদ্ধা ভক্তি গঢ়ি তুলিবলৈ প্ৰতি বছৰে 25 অক্টোবৰত পালন কৰা হয় আদিগুৰু সেৱা দিৱস। বৰপেটা জিলাৰ নক্ষত্ৰস্থিত কৃষ্ণগুৰু সেৱাশ্ৰমত প্ৰতি বছৰৰ দৰে আজি পালন কৰা হৈছে আদিগুৰু সেৱা দিৱস। উল্লেখ্য, বিশ্বৰ আন আন 104খন শাখা সেৱাশ্ৰমতো পালন হয় আজিৰ এই দিৱস। নক্ষত্ৰৰ আদিগুৰু সেৱা দিৱসত কৃষ্ণগুৰু সেৱাশ্ৰমৰ শিক্ষানুষ্ঠানসমূহৰ ছাত্ৰ ছাত্ৰী অভিভাৱকসকল উপস্থিত থাকে। শৰণদাতা গুৰু কৃষ্ণগুৰু প্ৰভুক স্মৰণ কৰি অভিভাৱকসকলে নিজৰ সন্তানসকলক হিয়া উজাৰি আশীৰ্বাদ দিয়ে আৰু ছাত্ৰ ছাত্ৰীসকলে আদিগুৰু পিতৃ মাতৃৰ চৰণ স্পৰ্শ কৰি সেৱা জনাই শপত বাক্য গ্ৰহণ কৰে। গুৰুজনাক গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৱে উপস্থিত হৈ আশীৰ্বচন প্ৰদান কৰে শিক্ষাৰ্থীসকলক আৰু অভিভাৱকসকলকো আশীষ প্ৰদান কৰে। আদিগুৰু সেৱা দিৱস পালন কৰা অনুষ্ঠানটোত শপত বাক্য পাঠ কৰোৱাই কৃষ্ণগুৰু সেৱাশ্ৰমৰ ভক্তি মাতৃ তথা কৃষ্ণগুৰু শিক্ষা পৰিষদৰ সঞ্চালিকা কুন্তলা পাটোৱাৰী গোস্বামীয়ে। প্ৰতি বছৰৰ দৰে এইবাৰো 25 অক্টোবৰ দিনটো আমাৰ কৃষ্ণগুৰু সেৱাশ্ৰমৰ যিখিনি শিক্ষানুষ্ঠান, সেই শিক্ষানুষ্ঠানৰ কাৰণে আমাৰ খুব এটা বিশেষ দিন আদিগুৰু সেৱা দিৱস। আমাৰ এই আদিগুৰু সেৱা দিৱসত আমাৰ শিক্ষানুষ্ঠানৰ যিসকল অভিভাৱক অভিভাৱিকা আছে তেখেতসকল আহে আৰু সেই দিনটোতে অভিভাৱক অভিভাৱিকাসকলক আমাৰ ছাত্ৰ ছাত্ৰীসকলে আঁঠু কাঢ়ি সেৱা লয় আৰু শপত বাক্য লয় যাতে সিহঁতে ভাল মানুহ হয়, আশীৰ্বাদ খোজে আৰু লগতে সিহঁতে যে ভৱিষ্যতে মাক দেউতাকক শ্ৰদ্ধা ভক্তি কৰিব তাৰ কাৰণেও শপত বাক্য লয়। ইয়াতে মই ক'বলৈ খুজিম যে প্ৰত্যেক মনুষ্যৰ ক্ষেত্ৰত তিনিগুৰুৰ প্ৰভাৱ বিৰাজমান। প্ৰথমতে আদিগুৰু পিতৃ মাতৃ, দ্বিতীয়তে শিক্ষাগুৰু, তৃতীয়তে গুৰুৰ গুৰু শৰণদাতা গুৰু। আদিগুৰু তেওঁলোক দুজন হৈছে আদিগুৰু পিতৃ মাতৃ, শব্দ ব্ৰহ্মৰ গুৰু বুলি কোৱা হয়, যাৰ সহায়ত আমি এই বিনন্দীয়া পৃথিৱীখন চাক্ষু কৰিবলৈ সক্ষম হওঁ আৰু পিতৃ মাতৃক আমি শ্ৰদ্ধা ভক্তি কৰিবই লাগিব আৰু তেওঁলোকক আমি ভৰণ পোষণো দিব লাগিব ডাঙৰ হৈ। আৰু এইটো আমাৰ স্বধৰ্ম বুলি কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে কৈ গৈছে আৰু তাকেই শিক্ষা দিবলৈ আমাৰ ছাত্ৰ ছাত্ৰীসকলক নিজৰ পিতৃ মাতৃৰ প্ৰতি যি শ্ৰদ্ধা ভক্তি, তেওঁলোকৰ প্ৰতি যি দায়িত্ব কৰ্তব্য, তাক সজাগ সচেতন কৰাৰ বাবে এই আদিগুৰু সেৱা দিৱসটি আমাৰ পালন কৰা হয়। আৰু ইয়াৰ লগতে মই ক'বলৈ খুজিম, কেৱল কৃষ্ণগুৰু সেৱাশ্ৰমৰ মূল সেৱাশ্ৰমতে নহয়, যিমান শাখা সেৱাশ্ৰম আছে প্ৰতিখন শাখা সেৱাশ্ৰমতে এই অনুষ্ঠানটি খুব উলহ মালহেৰে পালন কৰা হয়। আপোনালোকে দেখিছে খুব আৱেগিক মুহূৰ্ত ইয়াত, যেতিয়া সন্তানে পিতৃ মাতৃক সেৱা কৰি শপত বাক্য লয়, সন্তানৰো চকুপানী ওলায়, মাক বাপেকেৰো তেওঁলোকৰ চকু সেমেকি উঠে। এটা আৱেগিক মুহূৰ্ত আৰু এক অকৃত্ৰিম ভালপোৱা, আৰু এই ভালপোৱা, এই মৰম প্ৰীতি সদায় অটুট থাকক। আমাৰ সন্তানে, আমাৰ ছাত্ৰ ছাত্ৰীসকলে, আমাৰ ল'ৰা ছোৱালীয়ে পিতৃ মাতৃসকলক সদায় শ্ৰদ্ধা ভক্তি কৰক, এই শ্ৰদ্ধা ভক্তি অটুট থাকক, তাৰে আমি আশা ৰাখিলোঁ। হয়, বৰ্তমান সময়ত আধ্যাত্মিক জ্ঞানৰ খুবেই প্ৰয়োজন। আমাৰ ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন শিক্ষাৰে শিক্ষিত হৈছে, বিভিন্ন ডিগ্ৰী ধাৰণ কৰিছে, কিন্তু সেই তাৰ উপৰিও কিন্তু এজন পূৰ্ণ মনুষ্য হ'বলৈ, পূৰ্ণ মানৱ হ'বলৈ আৰু দেশৰ কাৰণে সু নাগৰিক হিচাপে গঢ় ল'বলৈ, সমাজৰ প্ৰতি সেৱা আগবঢ়াবলৈ তেওঁলোকক আধ্যাত্মিক জ্ঞানৰ প্ৰয়োজন আৰু আদিগুৰু সেৱা দিৱসটো তাৰেই এটা অংশ। আমাৰ বৰ্তমান সময়ত দেখিছোঁ আমাৰ সমাজত বৃদ্ধাশ্ৰমসমূহ গঢ় লৈ উঠিছে, যাতে এই বৃদ্ধাশ্ৰমসমূহ নোহোৱা হয়, যাতে কোনো পিতৃ মাতৃয়েই যাতে নিজৰ সন্তানৰ দ্বাৰা লাঞ্ছিত হ'ব নালাগে, অৱহেলিত হ'ব নালাগে, তাৰ কাৰণে আমি আশা ৰাখিছোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকল, আমাৰ সন্তান, আমাৰ আজিৰ ল'ৰা ছোৱালী, তেওঁলোকে পিতৃ মাতৃক সদায় শ্ৰদ্ধা ভক্তি কৰে আৰু সেইবাবে আধ্যাত্মিক জ্ঞানটো প্ৰতি বিদ্যালয়, মহাবিদ্যালয়, বিশ্ববিদ্যালয় পৰ্যন্ত আচলতে বাধ্যতামূলক হ'ব লাগে, যাতে তেওঁলোকে
মূল্যবোধৰ শিক্ষা পায়, তেওঁলোকে মানৱীয় প্ৰমূল্যবোধৰ শিক্ষা পায়, আধ্যাত্মিক শিক্ষা পায়।